नमस्कार स्टूडेंट्स पुनर्बार आसाम ज्ञान के मैं यूट्यूब चेनेल सकलोके स्वागतम जनाइছোঁ चुआ तुम्हारे फार्स्ट अफ ऑल किताबखन उलियाई लोৱা ओके तारपिছত नोटबुक पेन सकलोবোৰ उलियाई लोৱা रेडी কৰি লোৱা ओके तारपिছত আমি ক্লাসটো আৰম্ভ কৰিম আৰু যদিহে তোমালোকে চেনেলটো নতুনকৈ ভিজিট কৰিছা তেতিয়া হলে চেনেলটো সাবস্ক্রাইব কৰি নোটিফিকেশন বেলটো প্ৰেছ কৰি ৰাখি দিবা যাতে আহিবলগীয়া ভিডিওটো ডাইৰেক্টলি তোমালোকৰ তাত পায় ওকে প্ৰথমতে আমি জানিবলগীয়া কুৱেশ্যন হল তোমালোকৰ যিমানখিনি 2026 ত আহিবলগীয়া সম্ভাৱনা কুৱেশ্যন ওকে মনত ৰাখিবা তোমালোকে কমপ্লিটলি নোট কৰি ৰাখিবা তোমালোকক মই ধুনিয়াকৈ কৈ দিম ফাৰ্স্ট অফ অল মনত ৰাখিবা তোমালোকে নেলসন মেণ্ডেলাৰ লং ৱাক টু ফ্ৰীডম लेखक कोन ओके हेतु मन राखिबा मेन कथा ओके तारपिছত सेकेंडली मन राखिबा तुमालोके यार पुरा साबलगिया क्वेश्चन हल एपार्थेइड माने की ओके हेतु तुमालोकर की आइसिले फिल इन द ब्लैंक्स होता आइसिले माने फिल इन द ब्लैंक्स माने एमसीक्यू हिसाबे आइसिले एपार्थेइड इज ए पॉलिटिकल सिस्टम दैट सेपारेट पीपल अकॉर्डिंग टू देयर বুলি आइसिले तारपिছত ऑप्शनत आसिले तुमालोकर की आसिले हेतु रेस आसिले ओके ऑप्शनत रेस आसिले हेतु मनत राखिबा तारपिছত सेकेंडली यार जानिबलगिया कथा हल सेरेमनी टुक प्लेस टू कोड होइसिले ओके साउथ आफ्रिकात होइसिले किमान सनत होइसिले 1994 सनत हेतु मनत राखिबा ओके तारपिছত आमी नेक्स्ट टू साबलै जाम यार পৰা আহি যায় তোমালোকে থিওৰিটো ভালকে পঢ়িবা কিন্তু তোমালোকে ওকে নেলসন মেণ্ডেলা তোমালোকৰ আহি গৈছিল হেতু 400 সিটৰ পৰা কিমান সিট পাইছিলে ওকে 252 খন সিট পোৱা গৈছিল মনত ৰাখিবা হেতু ইম্পৰ্টেন্ট হয় মনত ৰাখিবা ওকে তাৰছত নেক্সট টু সোৱা নেক্সটত কি আছে তোমালোকৰ হেতু বহুত হেতু চাই ৰাখিবা দেই এ কলাম বি কলামটো তোমালোকক কৈ দিছো হেতু এ ৰেইনবো গেদাৰিং অফ ডিফারেন্ট কালার্স ওকে হেতু হ'ব তোমালোকৰ কোনটো ইয়াত এটো হৈ যাব এইটো ওকে এ ৰেইনবো কামিং টুগেদাৰ অফ কি আসলে মই দেখি নাপালো ওকে এ বিউটিফুল কামিং টুগেদাৰ ভেৰিয়াস পিপল ওকে এটো হৈছে তোমালোকৰ হেতু তাছত 2 নম্বৰ দা সিট অফ হোয়াইট সুপারমেসি দা সিট অফ হোয়াইট সুপারমেসি हेतु की होबो तुमालोकर व्हाइट सुपारमेसी तो हेतु होबो ओके द सेंटर ऑफ रेशियल सुप्रियरिटी ओके मन राखिबो तारसो 3 नंबर तो सोआ बी ओवरवेल्म्ड विथ सेंस ऑफ हिस्ट्री हेतु आइ গৈছে तुमालोकर हेतु होबो तुमालोकर लास्ट तो तारसो की দি আছে 4 নম্বরত की দি আছে रेजिलियंस दैट डिफाइज दैट इमेजिनेशन ओके 4 নম্বরত की দি আছে तुमालोकर 4 নম্বরত চাবা तुमालोकर फार्स्ट तो ओके हेतु होबो यात मन राखिबा तुमालोके दाग দি লৈ যোৱা তাৰছত 5 নম্বৰত কি দি আছে এ গ্লিমাৰ অফ হিউম্যানিটি মানে কি হেতু হ'ব তোমালোকৰ 3 নম্বৰটো কি দি আছে ইয়াত হেতু হ'ব এ হাফ অফ সিক্রেট লাইফ ওকে লাইক এ লাইফ লিভড ইন দা ফেয়ারিং दैट बिटवीन सनसेट एंड डार्कनेस ओके হিউম্যানিটি তো তাৰছত 6 নম্বৰটোত কি দি আছে তোমালোকক ওকে এইটো 5 নম্বৰটো 3 তো হেইটোই হয় ন সরি হেইটো নহয় এইটো 3 তো সোয়া ইয়াত হ'ব ওকে 3 তো ইয়াত তাৰছত 6 তো সেকেন্ড তো গম পালা ওকে হেইটো মনত ৰাখিবা ভালকে তোমালোকে ৰিপিটলি ভিডিওটো চাবা যদি হে বুজি পোৱা নাই ঠিক আছে তাৰছত নেক্সট টু সোয়া তোমালোকে আৰু এটা কথা ভালকে মনত ৰাখিবা এই সাইডত যিমানখিনি ওয়ার্ড মিনিং দিয়া থাকে তোমালোকে এটাও নেৰিবা ওকে এমফি থিয়েটাৰ বিজাইট বাই হেবিলাক মনত ৰাখিবা তাৰছত ইয়াত তোমালোকে জানিবলগীয়া কথা হল ইয়াত আৰু আছে কি আছিল ইয়াত मिस्टर दातार जेनानी कोन आसिले आहे तारছত मिस्टर डी क्लार्क वाज द फर्स्ट स्वर्न इन एज ए सेकंड डिप्यूटी प्रेसिडेंट हल सेकंड डिप्यूटी प्रेसिडेंट कोन आसिले हेतु मिस्टर डी क्लार्क हेतु मन राखिबा তোমালোকে हेतु लेसনৰ পৰা तारছত এইবিলাক এটা সবটো তোমালোকে নোট কৰি ৰাখা হা ওয়ার্ড মিনিং এটা নহলে এটা আহিবই তোমালোকৰ এমসিকিউ 100% আহিব এটা ওকে
ৱৰ্ড মিনিংবোৰ চাই ৰাখিবা ৱৰ্ড মিনিংবোৰ বহুত ইম্পৰ্টেণ্ট হয় তাৰপিছত তোমালোকৰ যদি ইয়াত কুৱেশ্যন চাবলৈ যাওঁ কোনটো ইম্পৰ্টেণ্ট হুৱেৰ ডিড দ্যাট চেৰেমনিজ টেক প্লেচ অ'কে সেইটোতো সাধাৰণ হয় তোমালোকে চাই ৰাখি দিবা তাৰপিছত কেন ইউ চে হাউ 10 মে ইজ এ অটম ডে ইন চাউথ 10 মেটো কেনেকৈ অটম ডে আছিলে সেইটো চাই ৰাখিব পাৰিবা তোমালোকে সেইটো কুৱেশ্যন সেইটোতো কিমান লাগে ন 1 মিনিট 2 মিনিটতে মনত ৰাখিব পাৰিবা তাৰপিছত নেক্সট কুৱেশ্যন চোৱা ইম্পৰ্টেণ্ট হয় কোনটো হোৱাট ডাজ মেণ্ডেলা থিংক দ্য ইণ্টাৰনেশ্যনেল লিডাৰ্ছ ডে হোৱাট আইডিয়েলছ ডাজ হি আউটফিট ফিউচাৰ অফ ইয়াৰ এটা চাই ৰাখি দিবা 4 নম্বৰটো চালে হ'ব তাৰপিছত সেইবিলাক এটাও নেৰিবা সকলোবোৰ চাই ৰাখিবা অ'কে সেইটো চাবা চেভৰন চাবা ডেছপাইস্ড চাবা তাৰপিছত তোমালোকৰ সেইটো অলৰেডি আহি গৈছে মই তোমালোকক ইয়াত যিমানখিনি আগত আহিছে কুৱেশ্যন এনচাৰ দি আছোঁ পিছত ইয়াৰ লগতে দিম সেইটো যদি শেষ হোৱাৰ পিছত লগে লগে দিম সেইটো চোৱা প্ৰফাউণ্ড অ'কে প্ৰফাউণ্ডটো চাবা সেইটো আহি গ'ল ৰ'থ সেইটো আহি যাব পাৰে নেক্সট টাইমত তাৰপিছত চোৱা আমাৰ কি আছে ৰেজিলায়েন্সটো চাবা তোমালোকে সেইটো চাবা সেইবিলাক চাবা অ'কে তাৰপিছত নেক্সট কি আছে ইয়াত চোৱা ইয়াৰ টু নেশ্যনেল এন্থেম ষ্টংটো মনত ৰাখিবা হোৱাট ডাজ কাৰেজ মিন টু মেণ্ডেলা 4 নম্বৰটো মনত ৰাখিবা হুইচ ডাজ থিং নেচাৰেল সেইবিলাক ইমান ইম্পৰ্টেণ্ট নহয় তোমালোকে সেইটো মনত ৰাখিবা আৰু 1 নম্বৰটো চাবা এনেই দিয়া নাই তোমালোকক প্ৰিভিয়াছ কুৱেশ্যন এনচাৰৰ পৰা বিচাৰি দিছোঁ তোমালোকক ঠিক আছে আৰু প্ৰিভিয়াছ কুৱেশ্যনত যিমানখিনি আহিছে সেইটো তোমালোকক তলত এনচাৰ দি আছে তলত চাই ল'বা অ'কে সেইবিলাক চাবা তাৰপিছত ইয়াত টুইন অব্লিগেশ্যনটো চাই ৰাখিবা অ'কে টুইন অব্লিগেশ্যন বুলি আহে ইলিউশ্যন মানে কি সেইবিলাক চাবা ট্ৰানজিটৰী মানে কি সেইবিলাক চাবা কাৰ্টেলটো চাবা ৰিডিউচড কাৰ্টেল মানে কি ৰিডিউচড অ'কে সেই শব্দ অৰ্থবোৰ তোমালোকে চাই ৰাখিবা ঠিক আছে প্ৰিজুডিচটো চোৱা কি আছে প্ৰিজুডিচ মানে কি সেইটো চাই ৰাখিব পাৰিবা তোমালোকে সেইটো মনত ৰাখিবলৈ বেছি নালাগে সেইটো চোৱা কৈছিলোঁ নহয় টুইন অব্লিগেশ্যন বুলি সেই টুইন অব্লিগেশ্যনটো সেইটো চাই ৰাখিব পাৰিবা তাৰপিছত হোৱাট ডিড বিং ফ্ৰী মিন টু মেণ্ডেলা এজ এ বয় অ'কে তাৰপিছত 3 নম্বৰটো চাবা ডাজ মেণ্ডেলা থিংক দ্য অপ্ৰেজাৰ ইজ ফ্ৰী হোৱাই নট সেইটো চাই ৰাখিবা তাৰপিছত যদি তোমালোকে লং কুৱেশ্যন এনচাৰৰ পৰা চাবলৈ যাওঁ হাউ ডিড মেণ্ডেলা হাংগাৰ ফৰ ফ্ৰীডম চেঞ্জ হিজ লাইফ সেইটো চাবা 5 নম্বৰটো চাবা অ'কে তাৰপিছত ইয়াৰ পিছতে তোমালোকক মই লং কুৱেশ্যন যিমানখিনি কুৱেশ্যন আহিছিলে সেইটো দি আছোঁ অ'কে এতিয়া চোৱা তোমালোকে কি কুৱেশ্যন আগতে আহি গৈছিলে অ'কে তোমালোকক দিম বুলি কৈছিলোঁ ন সেইটো পূৰা তোমালোকে নোট কৰি ৰাখা এতিয়া ঠিক আছে নোট কৰি ৰাখি দিয়া ফাৰ্ষ্টত আহিছিলে তোমালোকৰ মই কৈছিলোঁ নহয় মিনিং অফ প্ৰফাউণ্ড সেইটো আহিছিলে কি হয় ইয়াৰ এনচাৰটো ডিপ এণ্ড ষ্ট্ৰং হয় অ'কে তাৰপিছত 2 নম্বৰ কুৱেশ্যনত চোৱা সেইটো আহিছিলে মেণ্ডেলাছ কাউণ্ট্ৰি ৰিচ ইন কিহৰ ৰিচ আছিলে কিহৰ ধনী আছিলে মানে মিনাৰেলছ এণ্ড জাম সেইটো 2023 আহি গৈছে এইবাৰো আহি যাব পাৰে হুৱেন ডিড মেণ্ডেলাছ বিং টু হাংগাৰ ফ্ৰম ফ্ৰীডম সেইটো চোৱা 2020 আহিছিলে অ'কে এনচাৰটো চাই লোৱা তোমালোকে It was only when Mandela began to learn that his boyhood freedom was an illusion, and as a young man, when he discovered that his freedom had already been taken away, he began to hunger for it. Okay? মনত ৰাখিবা ধুনীয়াকৈ তোমালোকক দি দিছোঁ কুৱেশ্যন এনচাৰবোৰ ভালকৈ নোট কৰি ৰাখা where and on what that was the inauguration ceremony held সেইটো 2021 আহিছিল নেলছন মেণ্ডেলাছ ইনগ্ৰেশ্যন এজ চাউথ আফ্ৰিকাছ ফাৰ্ষ্ট ব্লেক প্ৰেছিডেণ্ট অন মে সেইবিলাক সম্পূৰ্ণ নিলিখিবও পাৰে তোমালোকক বুজি পাবৰ কাৰণে মই লিখি দিছোঁ আৰু কিমান চনত হৈছিলে কোন তাৰিখে 10 মে তাৰিখে 1994 চনত ক'ত হৈছিলে ইউনিয়ন বিল্ডিংছ এম্ফিথিয়েটাৰ ইন প্ৰিটৰিয়াত অ'কে মনত ৰাখিবা Question number 5 কি দিয়া আছে who according to Mandela is a brave man okay according to Nelson Mandela a brave man is not someone who does not feel afraid but rather someone who conquers that fear okay
মনত ৰাখিবা তাৰপিছত কুৱেশ্যন নম্বৰ 6ত কি দিয়া আছে যিমানখিনি কুৱেশ্যন আহিছে সেইবিলাকহে তোমালোকক দিছোঁ আৰু চেনেলটো যদি নতুনকৈ ভিজিট কৰিছে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা ওকে আৰু ভিডিঅ'টো যদি ভাল লাগিছে লাইক কৰি দিয়া হোৱাট মই আশা কৰিছোঁ তোমালোক লাইক কৰি দিলা ভিডিঅ'টো হোৱাট ডিড মেণ্ডেলা ফাইণ্ড হুৱেন হি এটেম্পটেড টু ছাৰ্ভ হিজ পিপল সেইটো 21ত আহিছিলে হুৱেন মেণ্ডেলা এটেম্পটেড টু ছাৰ্ভ হিজ পিপল হি ফাউণ্ড ডেট হি ৱাজ prevented from fulfilling his obligation as a son, a brother, a father and husband. Okay. তাৰপিছত কুৱেশ্যন নম্বৰ 7ত কি দিয়া আছে আমাক চোৱা 7ত চোৱা what were the two national anthems sung by the whites and blacks on the occasion of the inauguration ceremonies 2000 সেইটো ভালকে মনত ৰাখিবা সেইটো আহি যাব পাৰে এবাৰ ওকে সেইটো দুটাটো মনত ৰাখিবা চোৱা প্ৰথমত কি দিয়া আছে Cosicelel Africa sung by blacks South Africa সেইটো ব্লেক বিলাকৰ কাৰণে আছিলে ইয়াৰ মিনিংটো কি হয় সেইটো সুধি দিব পাৰে এইকাৰণে মই লিখি দিছোঁ হ'ল মিনিংটো গড ব্লেছ আফ্ৰিকা এণ্ড দ্য ষ্টেম ভেন সুইট আফ্ৰিকা মানে সেইটো দ্য কল অফ চাউথ আফ্ৰিকা বি ফৰ্মাৰ এণ্থিম অফ হোৱাইট এই হোৱাইটবিলাকৰ কাৰণে আছিলে কুৱেশ্যন নম্বৰ 8 চোৱা কুৱেশ্যন নম্বৰ 8ত কি দিয়া আছে ইন চাউথ আফ্ৰিকা এ মেন হু কালাৰ হু এটেম্পটেড টু লিভ এজ এ হিউমেন ৱাজ সেইটো তোমালোকৰ আহিছিলে MCQ কে আহিছিলে ওকে সবটো MCQ কে আহিছিলে সেইটো চোৱা ইয়াৰ এনসাৰ কি হ'ব পানিছড এণ্ড আইছলেটেড তাৰপিছত কুৱেশ্যন নম্বৰ 9ত কি দিয়া আছে হোৱাট ইজ দ্য নেম অফ দ্য অল্ড নেশ্যনেল এন্থেম চাউথ আফ্ৰিকা সেইটো আগতে দিয়া আছে সেমে হয় ঠিক আছে তোমালোকে এনসাৰটো নিজে চাই ল'বা ইয়াত দি দিছোঁ তাৰপিছত কুৱেশ্যন নম্বৰ 10ত কি দিয়া আছে সেইটো আহিছে 2022 What does Mandela say that the oppressor must be as liberated just as surely as oppressed? Okay, hetu answer to ki ase Nelson Mandela said that the oppressor must liberated as surely as the oppressed because both are robbed of their humanity by the system of তাৰপিছত কি আছে অপাৰেশ্যন ওকে তাৰপিছত কুৱেশ্যন নম্বৰ 11ত চোৱা 11ত কি আছে সেইবিলাক ছুটি হয় এনেই মনত ৰাখিব পাৰিবা তোমালোকে এবাৰ চালে মনত থাকিব সো ভালকে মনোযোগেৰে পঢ়িবা এপাৰ্থাইড ইজ এ পলিটিক্যাল সিস্টেম দ্য সেপাৰেট পিপল একৰ্ডিং টু देयर কি ৰেছ একৰ্ডিং টু देयर ৰেছ 2023 আহি গৈছে তাৰপিছত অব্লিগেশনছ মই কৈছিলোঁ নহয় অব্লিগেশনছটো এই ৱৰ্ড মিনিংবোৰ চাবলৈ ওকে ৱৰ্ড মিনিংবোৰ তোমালোকে যেনেকৈ হ'লেও চাই ৰাখিব লাগিব ওকে অব্লিগেশনছ মানে কি ডিউটি হয় ওকে কৰ্তব্য The day was symbolized for me by the playing of our two national anthems were being played. It was the swearing in ceremony of Mandela. Answer idea. তাৰপিছত কুৱেশ্যন নম্বৰ 14ত কি দিয়া আছে 2024 চনত আহিছে What according to Mandela was the greatest wealth of his country? Okay, answer to চোৱা According to Mandela, the greatest wealth of his country was its people. or কি আছিলে তেখেতৰ মানুহ তাত থকা মানুহবোৰৰ whom he describes as finer and truer than the purest diamonds ঠিক আছে সো যিমানখিনি কুৱেশ্যন দিছোঁ তোমালোকে ভালকে মনত ৰাখিবা আৰু থিয়ৰিটো এবাৰ দুবাৰ পঢ়িবা তেতিয়া কিবা এটা হলো মনত থাকিব ঠিক আছে সো আশা কৰিছোঁ তোমালোকে ভিডিঅটো ভাল লাগিছে সো আৰু তোমালোকে লগৰবোৰলৈ শেয়াৰ কৰি দিয়া সো আজি ভিডিঅটো ইমানতে সমাপ্ত কৰিছোঁ সকলোলৈ ধন্যবাদ আৰু নেক্সট পাৰ্টটোৰ কাৰণে তোমালোকে পাই যাবা সো থ্যাংক ইউ আজিলৈ